অসমৰ যি অমৃত বৃক্ষ আন্দোলন এই অভিযানৰ বাবে এখন প্ৰতিজ্ঞাপত্ৰ আমি ডাউনলোড কৰিব লাগে অসম চৰকাৰৰ এই অমৃত বৃক্ষ অভিযানৰ বাবে আৰু এই প্ৰতিজ্ঞাপত্ৰখন আপোনালোকে কেনেধৰণে ডাউনলোড কৰিব কেনেধৰণে এপ্লাই কৰিব তাৰ সম্পূৰ্ণ প্ৰচেছ ষ্টেপ বাই ষ্টেপ চাই থাকিব শেষলৈকে মই দেখুৱাই দিম আজিৰ ভিডিঅ'টোত গতিকে ইয়াৰ বাবে আপুনি প্ৰথমে কি কৰিব লাগিব এ বি এ আছাম বুলি আপোনাৰ গুগল ব্ৰাউজাৰত টাইপ কৰিব আৰু এ বি এ আছাম টাইপ কৰাৰ লগে লগে আপোনাৰ সন্মুখত অমৃত বৃক্ষ আন্দোলন বুলি এটা পেজ আহিব ইয়াত একেবাৰে প্ৰথম যিটো লিংক আছে সেই লিংকটোত ক্লিক কৰি দিব অমৃত বৃক্ষ আন্দোলন আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছতেই আপোনালোকৰ সন্মুখত অমৃত বৃক্ষ আন্দোলনৰ যিটো ৱেবছাইট সেইটো গোল খাই আহিব ইয়াত একেবাৰে ওপৰফালে চাব অসমীয়া আৰু ইংলিছ বুলি দুটা লেংগুৱেজ আছে ইয়াত যদি আপুনি অসমীয়াত বিচাৰে তেতিয়াহ'লে আপুনি অসমীয়াত ক্লিক কৰি ল'ব পাৰে অসমীয়াত ক্লিক কৰিলে আপোনাৰ গোটেইখিনি অসমীয়াত আহি যাব ৱেবছাইটটো আপুনি অসমীয়াত পঢ়িব পাৰিব ইয়াত তলফালে চাওক অনলাইন পঞ্জীয়ন বিনামূলীয়া গছপুলি ৰোপণ এনেধৰণৰ বিভিন্ন তথ্য আছে সোতৰ ছেপ্টেম্বৰ দুহেজাৰ তেইছ তাৰিখে পুৱা ন বজাৰ পৰা পুৱা এঘাৰ বজালৈ ৰাজ্যত এক কোটি গছপুলি ৰোপণ কৰা হ'ব এইখিনি আমি সকলোৱে জানো এতিয়া আমি এই চাৰ্টিফিকেটখন ল'বলৈ কি কৰিব লাগিব তাৰ বাবে আমি কি কৰিম এই ওপৰত যে তিনিটা লাইন দিয়া আছে এই তিনিটা লাইনত আমি ক্লিক কৰিম এই ওপৰত দিয়া তিনিটা লাইনত ইয়াত ক্লিক কৰিলে চাওক প্ৰতিজ্ঞা লক বুলি এটা অপশ্যন আছে প্ৰতিজ্ঞা লক আৰু যদি আপুনি ইংলিছত বিচাৰে তেতিয়াহ'লে আপুনি ইংলিছ অপচনটো ক্লিক কৰি ল'ব ইংলিছত ক্লিক কৰি দিয়াৰ পিছত আপুনি সেই তিনিটা লাইনত ক্লিক কৰিলে আপোনাৰ টেক প্লেজ বুলি এটা অপশ্যন আছে এই টেক প্লেজত আপুনি ক্লিক কৰি দিব মই এতিয়া টেক প্লেজত ক্লিক কৰিম টেক প্লেজত ক্লিক কৰাৰ পাছত আপুনি তললৈ স্ক্ৰল কৰিব তললৈ যেতিয়া স্ক্ৰল কৰি আহিব ইয়াত চাওক ফুল নেম জেণ্ডাৰ ডেট অফ বাৰ্থ মোবাইল নাম্বাৰ পিনক'ড আৰু ডিষ্ট্ৰিক্ট এইকেইটা বক্স আপুনি ফিল আপ কৰিব লাগিব এতিয়া মই এই বক্সকেইটা মই ফিল আপ কৰি লওঁ তাৰপিছত মই আগৰ প্ৰচেছটো দেখাম এতিয়া মোৰ সম্পূৰ্ণ ফিল আপ হৈ গৈছে বক্সকেইটা তাৰপিছত মই কি কৰিব লাগিব টেক প্লেচ যিটো অপশ্যন আছে ইয়াত আমি ক্লিক কৰিব লাগিব টেক প্লেজ আৰু টেক প্লেজত ক্লিক কৰাৰ পিছত ইয়াত চাওক প্লেজ টেকিং ছাকচেছফুল বুলি আহিছে প্লিজ নোট ডাউন দ্য আইডি এই আইডিটো আপুনি কি কৰিব কপি কৰি ৰাখিব বা স্ক্ৰীণশ্বট কৰি ৰাখি দিব এইটো ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে আপোনাক দৰকাৰ হ'ব তাৰপিছত আপুনি ছিম্পলি ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি দিব ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰাৰ পিছত আপোনাৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ যাব আৰু এই আই ডি নম্বৰটো মনত ৰাখিব এইটো বা লিখি ৰাখিব স্ক্ৰীণশ্বট মাৰি ৰাখিব তাৰপিছত ইয়াত চাওক অ'পেনত আমি ক্লিক কৰি দিম অ'পেনত ক্লিক কৰাৰ পাছতে আমাৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ আহি যাব আৰু এই চাৰ্টিফিকেটখন আপুনি প্ৰিণ্ট আউট কৰি ল'ব পাৰে বা আপোনাৰ মোবাইলত পি ডি এফ কৰি ৰাখি দিব পাৰে এইখন ভৱিষ্যতে আপোনাৰ কামত আহিব আৰু এনেধৰণে আপুনি চাৰ্টিফিকেটখনৰ বাবে এপ্লাই কৰিব পাৰিব আৰু সম্পূৰ্ণ প্ৰচেছটো যদি ভাল পালে আৰু ধুনীয়াকৈ বুজি পালে যদি ভিডিঅ'টো এটা লাইক কৰি দিয়ক আৰু চেনেলটো যদি নতুনকৈ আহিছিল যদি ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ